নমস্কাৰ, স্বাগতম জনাইছোঁ এজুকে আজিকালৈ। অসম চৰকাৰৰ প্ৰাথমিক শিক্ষা বিভাগৰ মুখ্যমন্ত্ৰীৰ বিশেষ বৃত্তি পৰীক্ষা 2018ৰ ফলাফল ঘোষণা কৰা হৈছে। আপোনালোকে আমাৰ ভিডিঅ'ৰ ডিস্ক্ৰিপশ্যনত লিংক পাই যাব। সেই লিংকটোত ক্লিক কৰিলে আপোনালোকৰ সন্মুখত এনেধৰণৰ পেজ এখন আহিব, অথবা আপোনালোকে dw.assam.gov.in এইটো ৱেবছাইট একচেছ কৰিব লাগিব। এইটো ৱেবছাইটৰ তলৰ পিনে আপোনালোকে লিংক পাই যাব লেটেষ্ট ছেকশ্যনত, অথবা পোনে পোনে আমাৰ ভিডিঅ'ৰ ডিস্ক্ৰিপশ্যনত এটা লিংক দিয়া আছে, সেইটো লিংক যদি ক্লিক কৰে আপোনালোকৰ সন্মুখত এই পেজখন খোল খাব। এই পেজখনত আপোনালোকে দেখা পাব প্ৰতিখন জিলাৰ নাম, আৰু ইয়াতে এল পিৰ কাৰণে বেলেগ লিষ্ট আৰু ইউ পিৰ কাৰণে তলৰ পিনে বেলেগ লিষ্ট আছে। PDF ফাইল হয়, আপোনালোকে ডাউনলোড কৰি ল'ব পাৰিব আৰু তাতে চাৰ্চ কৰি ৰিজাল্ট চাব পাৰিব। ইয়াতে গোটেইবোৰ জিলাৰে লিষ্ট সংলগ্ন কৰা আছে, আপোনালোকে ডাউনলোড কৰি চাব পাৰিব। এনেধৰণে মই এখন লিষ্ট খুলি দেখুৱাইছোঁ। প্ৰথমতে ধৰক আছে বাক্সা জিলাৰ লিষ্ট এল পি ছেকশ্যনৰ বাবে। মই লিংকটোত ক্লিক কৰিলোঁ আৰু এয়া মোৰ সন্মুখত খোল খাইছে PDF ফাইলটো। ইয়াতে ব্লক এক্সামিনেশ্যন চেণ্টাৰ ৰোল নম্বৰ মিডিয়াম, ছাত্ৰ ছাত্ৰীগৰাকীৰ নাম, তেওঁলোকৰ গাৰ্জিয়ানৰ নাম, আৰু ইয়াতে কোনখন বিদ্যালয়ৰ পৰা এপিয়াৰ হৈছিল আৰু কিমান নম্বৰ পাইছে, গোটেইখিনি দিয়া আছে। চ' এনেদৰে আপোনালোকে ৰিজাল্ট চাব পাৰিব। চ' এয়াই আছিল শেহতীয়া আপডেট। এই পৰীক্ষা অনুষ্ঠিত হৈছিল এই বছৰৰে জানুৱাৰী মাহৰ 4 আৰু 5 তাৰিখে। আপোনালোকে ডাউনলোড কৰি চাব পাৰিব ৰিজাল্টসমূহ। আৰু ভিডিঅ'টো যদি ভাল পাইছে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, আৰু এনেধৰণৰ লেটেষ্ট আপডেটৰ বাবে চেনেলটো ছাবস্ক্রাইব কৰি ল'ব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল ভিডিঅ' ছিলেক্ট কৰিবলৈ নাপাহৰিব। ভিডিঅ'টো ইমানতে শেষ কৰিছোঁ, ধন্যবাদ।